হয়। শুক্ৰবাৰৰ দিনটোত আমিনগাঁও ত্ৰিনয়ন নগৰত সংঘটিত হৈছিল এক ভয়ানক কাণ্ড। ড্ৰাগছ মহাব্যাধিৰ লগত এগৰাকী টিউচন শিক্ষয়িত্ৰী জড়িত আছিল আৰু সেই টিউচন শিক্ষয়িত্ৰীগৰাকীয়ে তেওঁ টিউচন কৰাৰ চলেৰে তেওঁ কণ শিক্ষাৰ্থীসকলক ড্ৰাগছৰ দৰে বৰবিহ যি বৰবিহৰ লগত আসক্ত কৰা হৈছিল আৰু সেই বৰবিহ আসক্ত কৰাই তেওঁৰ পৰিকল্পনা আছিল। আচলতে এনেদৰে স্কুলীয়া শিক্ষাৰ্থীসকলক ড্ৰাগছৰ সৰবৰাহত ড্ৰাগছ সৰবৰাহত তেওঁলোকক ব্যৱহাৰ কৰা, আৰু সেই উদ্দেশ্যেই আচলতে লীনা কলিতা নামৰ আমিনগাঁও ত্ৰিনয়ন নগৰৰ সেই মহিলা টিউচন কৰা শিক্ষয়িত্ৰীগৰাকীয়ে শিশুসকললৈ হেতালি খেলিছিল, জীৱনৰ হেতালি খেলিছিল আৰু নিচাযুক্ত দ্ৰব্য সেৱন কৰাইছিল। এদিন দুদিন নহয় 3 দিন ধৰি নিচাযুক্ত দ্ৰব্য সেৱন কৰিছিল, যি কথা কণ শিক্ষাৰ্থীসকলক অভিভাৱকক জনাবলৈ বাধা কৰিছিল। আৰু এই কথা যেতিয়া অভিভাৱকক জনায় আৰু পৰিস্থিতি যেতিয়া জটিল হৈ পৰে, যেতিয়া 3জনকৈ শিক্ষাৰ্থীক জিএমচিৰ নিচিনা চিকিৎসালয়ত ভৰ্তি কৰিবলগীয়া হয়, তেতিয়া সকলো অভিভাৱকে অৱগত হয় আৰু তাৰপিছতে মুখ খুলিছে। কিন্তু এই ঘটনাটোক লৈ আমিনগাঁও আৰক্ষীৰ যি ভূমিকা তাক লৈ সন্দেহ পৰিছে এইসকল ভুক্তভোগী লোকৰ পৰিয়ালৰ, আৰু তাকে লৈ আজি তেওঁলোক সমবেত হৈছে। আৰক্ষীয়ে কি পৰ্যায়ত আছে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ সবিশেষ জানিবৰ বাবে আমি ভুক্তভোগী পৰিয়ালসমূহৰ লগত কথা পাতিম। কেনেকুৱা কালিৰ যিটো ঘটনা হ'ল, আপোনালোকে আৰক্ষীৰ পৰা কিবা ন্যায় পালেনে বা কিবা এটা ব্যৱস্থা হ'ব বুলি ভাবেনে? আমি তেওঁলোকৰ পৰা কমপ্লেইনটো দিয়া হৈছে। এতিয়া মই সিদিনাখন আনিব যাওঁতে তেওঁলোকক গাড়ীত উঠাই মেডিকেললৈ লৈ যাব ওলাইছিল, আৰু মোৰ ছোৱালীজনী মাষ্টৰনী ঘৰতে আছিল, সুস্থ অৱস্থাত নাই, থিয় দিব নোৱাৰে। মই কিবাকৈ টানি আজুৰি লৈ আহিলোঁ ঘৰলৈ। ঘৰত আহি আমি এইবিলাক কথাবিলাক আলোচনা কৰিলোঁ। কি যোৱাকালিৰ দিনটো যিহেতু আপোনালোকে আৰক্ষীৰ ওচৰলৈ গ'ল, আৰক্ষীৰ পৰা কিবা আশ্বাস পালে নে যে এটা ন্যায় ব্যৱস্থা পাব, ন্যায় পাব? তেওঁলোকে কৈছে এইটো তদন্ত হোৱাৰ পাছত ন্যায় পোৱাৰ এটা আশ্বাস দিছে। হয়, আৰু এইসকল লোক আচলতে ভুক্তভোগী পৰিয়াল, অভিভাৱক, আৰু তেওঁলোকে যোৱাকালিৰ দিনটো তেওঁলোকে এজাহাৰ দাখিল কৰিছিল আমিনগাঁও আৰক্ষী চকীত, আৰু তাৰপিছতে তেওঁলোকে ক্ষুভিত হৈ পৰিছিল। যি ধৰণৰ আচলতে তৎপৰতা আৰক্ষী দেখিব লাগিছিল সেই ধৰণৰ তৎপৰতা তেওঁলোকে দেখা নাছিল, তাৰ বাবে আজি তেওঁলোকে পুনৰ আৰক্ষীৰ ওচৰলৈ যাব এনেদৰে সদল বলে সকলো সমবেত হৈছে। কি ক'ব, আজিৰ দিনটোত আৰক্ষীৰ পৰা যিটো ঘটনা হ'ল, ভয়ানক ঘটনা এটা, যিটো আৰক্ষীৰ পৰা যি ধৰণৰ সঁহাৰি পাবলৈ পাইছেনে নাই বাৰু? আৰক্ষী আমাক আশ্বাস দিছে কৰিম বুলি, কিন্তু এতিয়ালৈ পোৱা নাই। আৰু এতিয়া আমি কালি যিহেতু দেখা পালো আৰক্ষী থানাত যোৱাৰ পিছতে কোনো সোধ পোছ নকৰাকৈ আৰক্ষীয়ে যাবলৈ দিছে। এতিয়া আমাক এতিয়া যোৱাৰ পিছত টেবলেট মজুত আছে, তাৰ পিছতো এতিয়া মানে তাত গৈছে, তাই মাষ্টনীক লগত মাতি লৈ গৈছে, মাতি লৈ যোৱাৰ পিছত তাই ইমান ডাঙৰ অপৰাধ কৰাৰ পিছত আৰক্ষী এতিয়ালৈকে তাই একো সোধ পোছ কৰা নাই, আৰু কি কৰিছে কি কৰা নাই এতিয়ালৈকে অপৰাধী ঘৰত বহি আছে। এতিয়া আমাক ন্যায় লাগে। এতিয়া আৰক্ষীয়ে তদন্ত কৰিব লাগে। অলপ মানে এই ল'ৰা ছোৱালীখিনি, ইমান এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত তাই হেতালি খেলাৰ কাৰণে তাই এতিয়া কি ব্যৱস্থা কৰে মানে সোনকালে কৰিব লাগে। আৰু এতিয়ালৈকে একো কৰাই নাই, এতিয়ালৈকে সোধ পোছো কৰা নাই, আৰু এতিয়া তাই অপৰাধী এতিয়া ঘৰত বহি আছে। যথেষ্ট প্ৰমাণ আছিল, প্ৰমাণ থকাৰ পিছতো যি ধৰণৰ ভূমিকা ল'ব লাগিছিল তেওঁক মুকলি আকাশৰ তলত লগ লগাই ৰাখি ওলাই। হয়, এতিয়ালৈকে টেবলেট মজুত আছে, ভিডিঅ'বিলাক মজুত আছে, ল'ৰা ছোৱালী কি কৰিছে কি কৰা নাই। জি এম চিত লৈ গৈছোঁ, তুলাৰামৰ পৰা জি এম চি প্ৰেৰণ কৰিছে, কিবা টেবলেট খোৱা বুলি কৈছে, নিচাজাতীয় বস্তু খুৱাইছে, প্ৰেৰণ কৰিছে জি এম চি এইচলৈকে, ইয়াতে নোৱাৰো বুলি কৈছে। তাৰ পিছতো এতিয়া অপৰাধীয়ে ঘৰত বহি আছে। জি এম চিত দুগৰাকী ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ অৱস্থা কেনেকুৱা বাৰু? গম পাই থিয় হৈ থাকিবই নোৱাৰে, সম্পূৰ্ণ অসুস্থ। এতিয়া থিয় হৈ থাকিব নোৱাৰে, একদম অসুস্থ অৱস্থাত আছে। নাই এতিয়া নাই আইচুত, এতিয়া মুঠতে মানে থিয় হৈ থাকিব নোৱাৰে, এতিয়া বহুত দুৰ্বল হৈ আছে। আমাৰ টকা পইচাৰ অভাৱৰ কাৰণে আমি এতিয়া ঘৰত ৰাখিছো, মেডিকেল মানে নিব পৰা নাই। আমি কাম কৰি ভাত খোৱা মানুহ, কম মানে টিউচন দিছো, পইচা দি কেনে টিউচনহে দিছো আমি। তাই ল'ৰা ছোৱালীৰ লগত হেতালি খেলিব তাইক আমি অধিকাৰ দিয়া নাছিলো, তাক এই অধিকাৰ তাই ক'ত পালে? এতিয়া মানে কি কৰে আৰু দুখনকৈ বিদ্যালয়ৰ, হাইস্কুলৰ আচলতে 7গৰাকীকৈ শিক্ষাৰ্থীক আচলতে নিচাযুক্ত দ্ৰব্য সেৱন কৰাইছিল টিউচন শিক্ষয়িত্ৰী লীনা কলিতাই, আৰু এইগৰাকী শিক্ষয়িত্ৰীৰ বিৰুদ্ধে আচলতে আমিনগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল যিসকল পৰিয়াল আছে, যিসকল অভিভাৱক আছে তেওঁলোকে। তো আপোনালোকে যি আমিনগাঁও আৰক্ষী চকীত যি এজাহাৰ দাখিল কৰিলে, তাৰপিছত কেছটো ৰেজিষ্টাৰ হৈছে বুলি গম পাইছিল? কেছটো ৰেজিষ্টাৰ হৈছে বুলি এতিয়ালৈকে আমি গম পোৱা নাই। কেছটো ৰেজিষ্টাৰ কৰিব লাগিছিলে, আৰু অপৰাধীক শাস্তি দিয়াটো আমি বিচাৰিছো সোনকালে। আমাৰ ল'ৰা ছোৱালী জীৱনৰ লগত যেতিয়া হেতালি খেলিছে, আৰু আমি টিউচন কৰিবলৈহে তেওঁলোকক ল'ৰা ছোৱালী পঠাইছিলো, কিন্তু নিচাযুক্ত কি টেবলেট খুৱাইছে সেইটো আমাক লাগে। মানে কি টেবলেটটো কি হয়, কি কাৰণে খোৱালে, টেবলেটটো কি হয়, সেইখিনি আৰক্ষীয়ে সোধ পোছ কৰি আমাক সোনকালে মানে বিচাৰ কৰি দিব লাগে। ভুক্তভোগী যে অভিভাৱকসকলে, তেওঁলোকৰ অভিভাৱকসকলে, ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলে এতিয়া ন্যায় বিচাৰিছে, আৰু আৰক্ষীৰ ক্ষিপ্ৰ তদন্ত বিচাৰিছে আৰু এই ঘটনাটোৱে আচলতে সমগ্ৰ মানে মানৱ জাতিকে জোকাৰি যোৱা এটা ঘটনা। কাৰণ এনেদৰে কোন কোন শিক্ষাৰ্থীৰ মাজত যদি বৰবিধ এনেদৰে ড্ৰাগছ মিলি দিয়া হয় তেতিয়াহ'লে কিমান ভয়াৱহ হ'ব। কি ক'ব, এই ঘটনাটো কেনেকুৱা লাগিছে? কেনেকুৱা মানে মই মানে সি দেখিছোঁ বিচনাত বেহুচ হৈ থকা, বাকী আৰু মইতো নাজানো, মোৰ ল'ৰাই নাযায় তাৰমানে টিউচন। আপোনাৰ ল'ৰা নাযায়, কিন্তু এই ঘটনাটোৱে আপোনাৰ ল'ৰাই স্বীকাৰ হ'ব নোৱাৰিব নেকি? কিন্তু উচিত শাস্তি লাগে আৰু সেই কিবা এটা কি নিচাযুক্ত বস্তুৱে না কি এইটো লাগে আৰু তদন্ত হয়। আৰু এই ঘটনা আচলতে অতিকে দুখদায়ক ঘটনা, চিন্তনীয় ঘটনা, আৰু এই ঘটনা এটা উচিত তদন্ত হ'ব লাগে। যিধৰণে আৰক্ষী তদন্ত হ'ব লাগে, অন্য ক্ষেত্ৰত যিধৰণে তদন্ত হয় সেই ধৰণৰ তদন্ত দাবী কৰিছে আমিনগাঁও লাচিতপুৰবাসীয়ে, আমিনগাঁও তৃণনবাসীয়ে। আৰু এইসকল আচলতে ভাৰতীয় লোক আৰু এইসকল শ্ৰমজীৱী লোক, গতিকে তেওঁলোকে ন্যায় বিচাৰিছে, খৰতকীয়া ন্যায় বিচাৰিছে, তদন্ত বিচাৰিছে। আৰু যদি এই ঘটনাটো যদিহে এৰাই চলা হয় তেতিয়াহ'লে পৰৱৰ্তী সময়ত এই চক্ৰটো, অপৰাধী চক্ৰটো আন আন বিদ্যালয় শিক্ষাৰ্থীকো টাৰ্গেট কৰিব। আৰু আচলতে এই ঘটনাৰ অন্তৰালত আছে এই কণ কণ শিক্ষাৰ্থীসকলক ব্যৱহাৰ কৰি ড্ৰাগছ পেডলাৰ হিচাপে ব্যৱহাৰ কৰা আশংকা আছে। আৰু এইসকল শিক্ষাৰ্থীক প্ৰথমতে ড্ৰাগছ আসক্ত কৰায়, আৰু তাৰপিছত যেতিয়া তেওঁলোকে আসক্ত হ'ব তাৰপিছত তেওঁলোকক বিভিন্ন ক্ষেত্ৰলৈ প্ৰেৰণ কৰিব, যাতে তেওঁলোকক কোনো স্কুলীয়া শিক্ষাৰ্থী বুলি সন্দেহ নকৰে, ইউনিফৰ্মত পঠাব। এনেধৰণৰ বহু পৰিকল্পনা নিশ্চয়কৈ সেই ড্ৰাগছ ব্যৱসায়ীসকলৰ আছে, যাৰ কাৰণে এতিয়া স্কুলীয়া শিক্ষাৰ্থীক তেওঁলোকে ব্যৱহাৰ কৰিছে। আৰু এনেদৰে কণ কণ শিক্ষাৰ্থীক মাৰাত্মক মহাব্যাধি ড্ৰাগছৰ কবলত পেলাই যি পৰিকল্পনা কৰিছে তাক লৈ এতিয়া সকলোৰে মাজত সমালোচনা হৈছে, সকলোৰে মাজত ক্ষোভ হৈছে। গতিকে চৰকাৰে ইয়াৰ এটা বিহিত ব্যৱস্থা ল'ব লাগে, আৰু অপৰাধীক অতি শীঘ্ৰে আটক কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী কৰিছে।